হয়, ধূলিউৰি ফাগুনৰ আচ্ছাদন ফালি অসমৰ চৌপাশে এতিয়া শুনিবলৈ পোৱা গৈছে ঢোলৰ গুণগুমনি। আৰু দেখা গৈছে অসমৰ বিভিন্ন জেগাৰ লগতে ঢেকীয়াজুলিত ঢোল নিৰ্মাণ কৰা শিল্পীসকলৰ মাজত ভীষণ ব্যস্ততা। মোৰ সহযোগীয়ে ইয়াৰ দৃশ্যাংশ দেখুৱাব। মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলিত অৱস্থিত সুৰঝংকাৰ মিউজিকেলত, আৰু তাত দেখা গৈছে এগৰাকী শিল্পীয়ে কেইবাটাও ঢোল তেওঁ নিৰ্মাণ কৰি উলিয়াইছে, আৰু দেখা গৈছে শাৰী শাৰীকৈ অতি সুন্দৰভাৱে তেওঁ ঢোলকেইটা তেওঁ থৈছে। ইতিমধ্যে এইকেইটা ঢোল নিৰ্মাণ কৰা হৈছে বুলি তেওঁ আমাক জানিবলৈ দিছে, আৰু দেখা গৈছে তেওঁ এই বৰ্তমানেও তেখেতে ঢোল নিৰ্মাণ কৰাত তেখেত ব্যস্ত হৈ পৰিছে। আৰু তেখেতে বহু বছৰ ধৰি আচলতে এই শিল্পীৰ লগত তেখেত জড়িত বুলি আমাক জানিবলৈ দিছে। মই তেওঁৰ ওচৰলৈ আহিছোঁ, মই পঞ্চায়তে তেওঁৰ পৰা কিছু কথা মই জনাৰ বাবে মই চেষ্টা কৰিছোঁ। দাদা, আপোনাৰ নামটো জনাব। মোৰ নাম সুৰেণ দাস। সুৰেণ দাস, হয়। কিমান বছৰ ধৰি আপুনি কৰি আছে এইটো কাম? মোৰ মোটামুটি আপোনাৰ 25-30 বছৰে হ'ল ধৰক। হয়, মই মনত ৰখা নাই। হয়, কেইটা কেইটা ঢোল নিৰ্মাণ কৰিছে এইবছৰ? ঢোল মোটামুটি 40টামান বনোৱা হৈছিল। হয়, তাকে মোটামুটি 15-20টামান বিক্ৰী হৈছে, এতিয়া আছে আৰু বৰ্তমান চলি আছে। হয়, ক'লৈকে যায় আপোনাৰ ঢোল, ক'ৰ ক'ৰ পৰা আহে? আমাৰ ঢোলটো ক'ব গ'লে আমাৰ ওচৰ পাছৰেই যায়, বেছি দূৰ নাযায়। যে যেনেকৈ বৰচলা, ডুমডুমা, আপোনাৰ এইফালে ৰাকচমাৰী, শুক্ৰজুলি, এইফালে আমাৰ পাঁচনৈ এইফালেও যায়। আগৰ তুলনাত কেনেকুৱা এতিয়া ঢোলৰ বজাৰ কেনেকুৱা? মোটামুটি আছে এতিয়া, ভালে আছে। লকডাউনৰ পিছৰ পৰা ধৰক মোটামুটি বজাৰ এতিয়া আহিছে, এতিয়া বিহু, এতিয়া চৰকাৰে যিখিনি কোনো বেমাৰ আজাৰ নাই যেতিয়া, আৰু এতিয়া ৰাইজক এটা দামবোৰ কেনেকুৱা ঢোলবোৰৰ দামবোৰ জনাব। দাম আপোনাৰ 6,500-6,500 এনেকুৱা, মানে চব একমান দাম নহয়, কাঠ লৈ পেলাই দাম আছে, অলপ কম বেছ হয় দাম। আচলতে কি কাঠৰ ঢোল ভাল হয়? কঁঠালৰ হয়। কঁঠালৰ ভাল হয়। আপুনি ইমান বছৰ ধৰি যে এইটো শিল্পৰ লগত আপুনি জড়িত, চৰকাৰৰ ফালৰ পৰা আপুনি আজিলৈকে কিবা সহযোগিতা বা কিবা সহায় পাইছেনে আপুনি? এতিয়ালৈকেতো চৰকাৰৰ পৰা মই একো সহায় পোৱা নাই। এতিয়া কেনেকুৱা অনুভৱ, বহাগ বিহু আহি আছে, কি ক'ব, কিবা দৰ্শকসকলক কিবা ক'ব বিচাৰিব? ভাল লাগিছে, বিহু ভালে ভালে হওক, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। ধন্যবাদ জনাইছোঁ আপোনাক। হয়, দেখা গৈছে এনেদৰে ঢেকীয়াজুলিৰ এইগৰাকী ঢোল নিৰ্মাণ কৰা শিল্পী সুৰেণ দাস, তেখেতে জনাইছে ইতিমধ্যে তেওঁ কেইবাটাও ঢোল সাজু কৰি উলিয়াইছে, আৰু এনেদৰে তেখেতে বৰ্তমান ৰঙালী বিহুৰ বাবে তেখেত সাজু হৈছে। আৰু তেখেতে আমাৰ ND24ৰ জৰিয়তে তেখেতে সমূহ অসমবাসী ৰাইজলৈ তেখেতে ধন্যবাদ জ্ঞাপন কৰিছে, আৰু লগতে বিহুৰ শুভেচ্ছা জনাইছে। আমিও ND24ৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।